হেল্ল' ফ্ৰেণ্ডছ, মই সঞ্জয় আৰু আপোনালোকৰ মাজত লৈ আহিছোঁ 20টামান চাইন্সিকে। চ' ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। চব ভিডিঅ'টো সেইফালে চাই থাকিব। নাম্বাৰ ওৱান, প্ৰকেৰিয়টিক কোষৰ কোষাবৰণ কিহৰ দ্বাৰা গঠিত? চ' এনচাৰ হৈছে নাম্বাৰ বি, লাইপ'প্ৰটিন। নাম্বাৰ টু, সাইটোপ্লাজমৰ দ্ৰৱণীয় অংশ কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ চি, সাইটোছল। নাম্বাৰ থ্ৰী, উদ্ভিদ কোষত প্ৰটোপ্লাজমক আৱৰি যি নিৰ্দিষ্ট নিৰজীৱ আৱৰণ থাকে তাক কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ এ, কুক বেৰ। নাম্বাৰ ফ'ৰ, কোনজন বিজ্ঞানীয়ে কোষাবৰণক একক আৱৰণ বুলি নামাকৰণ কৰিছিল? চ' এনচাৰ হৈছে নাম্বাৰ ডি, ৰবাৰ্টছনে। নাম্বাৰ ফাইভ, নিউক্লিয়াছ আৰু কোষাবৰণৰ মাজত থকা অংশখিনি কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ এ, চাইটোপ্লাজম। নাম্বাৰ ছিক্স, সক্ৰিয় চাইটোপ্লাজমত থকা পানীৰ পৰিমাণ কিমান? চ' এনচাৰ হৈছে নাম্বাৰ ডি, 75-90%। নাম্বাৰ ছেভেন, বৰ্ণহীন প্লাষ্টিডক কি বুলি জনা যায়? চ' এনচাৰ হৈছে নাম্বাৰ চি, লিউকোপ্লাষ্টিড। নাম্বাৰ এইট, যিবোৰ কোষীয় অংগাণু শ্বসনত অংশগ্ৰহণ কৰে তেনে অংগাণুবোৰক কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ এ, মাইটোকণ্ড্ৰিয়া। নাম্বাৰ নাইন, ক্ৰমজমডালৰ যি অংশ ক্ষাৰকীয় ৰঞ্জকৰ দ্বাৰা পাতলীয়াকৈ ৰঞ্জিত হয় তাক কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ বি, ইউক্ৰমেটিন। নাম্বাৰ টেন, উচ্চ স্তৰৰ প্ৰাণীৰ দেহত থকা ক্ৰমজমবোৰক কাৰ্যৰ ওপৰত নিৰ্ভৰ কৰি কেইটা ভাগত ভগাব পাৰি? চ' এনচাৰ হৈছে নাম্বাৰ এ, দুটা। নাম্বাৰ ইলেভেন, যিবোৰ ক্ৰমজমে প্ৰাণী দেহৰ বিভিন্ন চৰিত্ৰ নিয়ন্ত্ৰণ কৰে সেইবোৰক কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ এ, দেহ ক্ৰমজম। নাম্বাৰ টুৱেল্ভ, পলিটিন ক্ৰমজমক আন কি নামেৰে জনা যায়? চ' এনচাৰ হৈছে নাম্বাৰ চি, লালটি গ্ৰন্থি ক্ৰমজম। নাম্বাৰ থাৰ্টিন, লেম্পব্ৰাছ ক্ৰমজম আৱিষ্কাৰ কৰা বিজ্ঞানীজনৰ নাম কি? চ' এনচাৰ হৈছে নাম্বাৰ বি, ফ্লেমিং। নাম্বাৰ ফৰ্টিন, ফ্লেমিঙে কিমান চনত লেম্পব্ৰাছ ক্ৰমজম আৱিষ্কাৰ কৰিছিল? চ' এনচাৰ হৈছে নাম্বাৰ ডি, 1882। নাম্বাৰ ফিফটিন, বিজ্ঞানী ডেল্টনে কিমান চনত পৰমাণুৰ ধাৰণা আগবঢ়াইছিল? চ' এনচাৰ হৈছে নাম্বাৰ এ, 1808। নাম্বাৰ ছিক্সটিন, ইলেক্ট্ৰনৰ আধান আৰু ভৰৰ অনুপাত আগবঢ়োৱা বিজ্ঞানীজনৰ নাম কি? চ' এনচাৰ হৈছে নাম্বাৰ চি, জে জে থমছন। নাম্বাৰ ছেভেণ্টিন, যিবোৰ পৰমাণুৰ ক্ৰমাংক একে কিন্তু ভৰ ক্ৰমাংক বেলেগ বেলেগ সেইবোৰক কি বোলা হয়? চ' এনচাৰ হৈছে নাম্বাৰ এ, সমস্থানিক। নাম্বাৰ এইটিন, তলৰ কোনটো ৰশ্মিয়ে বিদ্যুৎ চুম্বক তৰংগ আকাৰে প্ৰবাহিত হয়? চ' এনচাৰ হৈছে নাম্বাৰ চি, গামা। নাম্বাৰ নাইনটিন, বিদ্যুৎ প্ৰবাহ জোখাৰ কাৰণে কোনটো যন্ত্ৰ ব্যৱহৃত হয়? চ' এনচাৰ হৈছে নাম্বাৰ চি, এমিটাৰ। নাম্বাৰ টুৱেণ্টি, কোনো পৰিবাহীৰ দুই প্ৰান্তৰ বিভৱ বেগ 100 ভল্ট আৰু বিদ্যুৎ প্ৰবাহৰ মাত্ৰা 10 হ'লে ৰোধ কিমান হ'ব? চ' এনচাৰ হৈছে নাম্বাৰ চি, 10 Ω।